নমস্কার, স্বাগতম। এয়া হৈছে সুপাৰ প্ৰাইম, ষ্টুডিঅ'ত মই প্ৰাঞ্জল। নলবাৰীত নিৰ্বাচনোত্তৰ হিংসাৰ খবৰ আহিছে। বিজেপিৰ গুণ্ডা বাহিনীৰ আক্ৰমণত মহিলাসহ আহত হৈছে 7 জন লোক। নলবাৰীৰ ঘগ্ৰাপাৰৰ বালিতৰাত সংঘটিত হৈছে এই ঘটনা। শাসকীয় পক্ষক ভোটদান নকৰাৰ অভিযোগ তুলি আক্ৰমণ কৰা হৈছে। উত্তৰ নলবাৰী মণ্ডল বিজেপিৰ সম্পাদক ৰঞ্জন বৰ্মনৰ নেতৃত্বত আক্ৰমণৰ অভিযোগ। প্ৰদীপ ৰাজবংশী নামৰ লোকজনৰ পৰিয়ালক আক্ৰমণ। আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ লগতে নলবাৰী মেডিকেল কলেজত ভৰ্তি কৰাই গুৰুতৰভাৱে আহত 4 জন লোকক। সম্প্ৰতি হস্পিটেলত চিকিৎসাধীন হৈ আছে 2 গৰাকী লোক। এই ঘটনা সন্দৰ্ভত 74/2024 নম্বৰত গোচৰ ৰুজু কৰিছে আৰক্ষীয়ে। নিৰ্বাচনোত্তৰ হিংসা বা নিৰ্বাচনৰ পাছৰ হিংসা এয়া। বিজেপিৰ গুণ্ডা বাহিনীৰ আক্ৰমণত মহিলাসহ আহত হৈছে 7 জন লোক। নলবাৰীৰ ঘগ্ৰাপাৰৰ বালিতৰাত সংঘটিত হৈছে এই ঘটনা। শাসকীয় পক্ষক ভোটদান নকৰাৰ অভিযোগ তুলি আক্ৰমণ কৰা হ'ল। উত্তৰ নলবাৰী মণ্ডল বিজেপিৰ সম্পাদক ৰঞ্জন বৰ্মনৰ নেতৃত্বতে আক্ৰমণৰ অভিযোগ উত্থাপন হৈছে। প্ৰদীপ ৰাজবংশী নামৰ লোকজনৰ পৰিয়ালক আক্ৰমণ কৰাৰ অভিযোগ। আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ লগতে নলবাৰী মেডিকেল কলেজত ভৰ্তি কৰাই গুৰুতৰভাৱে আহত 4 জন লোকক। আমি যেতিয়া কাজিয়াখানি লাগি আছে তেতিয়া আমি তাৰমানে গম পালোঁ। তাৰপিছত দাদাটো দাদা আৰু বাইদেউ কৈ আছে তোমালোকে হেৰি কৰিব নালাগে, তোমালোকে খাই লৈ আহিছ। আৰু কোন আহিছিলে? কোন আহিছিলে? তাৰে পাৰ্টি 4 জন ল'ৰা আহিছে। পাৰ্টি মানে বিজেপি পাৰ্টি। ল'ৰাকেইটাক চিনি পাওঁ, চিনি পাওঁ মানে চাৰিজনে দেউতাক সৰু ল'ৰাটোক তাৰমানে হেৰি কৰিছে, মাৰপিট কৰিছে। তাত মাৰপিট কৰি যেতিয়া ৰাইজে মাৰপিট কৰিছে, কি কৈছে? ইলেকশ্যনৰ তাৰমানে সিহঁতে কৈ আছে তোমালোকে কংগ্ৰেছত ভোট দিছ। সিহঁতে কৈছে কংগ্ৰেছত আৰু হেৰি তোমালোকৰ বোলে ডাঙৰ ল'ৰাটোৰ বোলে চাকৰি খেদাই দিম বোলে তোমালোকে কি বুলি ভাবিছা ভিক্ষাৰী বনাই দিম বুলি কৈছে। তেতিয়া কৈছে কৈছে কি তোমাৰ এতিয়া যেতি যিটো চৰকাৰ আমি সেইটো চৰকাৰকে ভোট দিছোঁ, যাওঁ তোমালোকে এইবিলাক কাজিয়া কৰিব নালাগে। আৰু এতিয়া ৰাতি বেয়া শুনা হৈছে, তোমালোকে যদি কিবা আমি যদি দিয়াতো না যদি প্ৰমাণ পাইছোঁ ৰাতিপুৱা আহিবা সেনেকৈ মদ্যপান কৰি আছে। তাত সেনেকৈ কওঁতে তাৰমানে দেউতাকক সৰু ল'ৰাটোক যাই পেলাই বিচনাত হেৰিকৈ ধৰিছে, দেউতাকক ধৰিছে। তাৰপিছত সিহঁতক বগ্ৰে থৈ পেলাই বাইদেউক তিন খুব মাৰিছে, এক খুব হাতত মাৰিছে, এক খুব অহাদি মাৰিছে, এক খুব মাথাত মাৰিছে। মাৰি পেলাই সিহঁতে ওলাই যেতিয়া ৰাইজৰ মানুহ আহে নহয় তাৰমানে এটাই গ্লাছত কোবে গাড়ীখন কোবে সিহঁতৰে গাড়ী সেইটো কাৰণে হেৰি কৰিছে। তাৰপিছত সিহঁতে তাৰমানে পলাল। আৰু মোৰ ঘৰত যিদিনা ভোট চলে সিদিনাখনে মানে ভোটটো তাৰমানে দিয়া অহাৰ পিছত গধূলি মই ঘৰ পাইছোঁ। ঘৰ পোৱাৰ পিছত মানে খানা পিনা খাই মানে 10টামান বাজিল আৰু। তাৰপিছত ধুনীয়াকৈ তেওঁলোকক মাতিছে, অ' প্ৰদীপ দাস আছোঁ, হেৰি ৰঞ্জন বুলি ল'ৰা এজন আৰু তেওঁলোকৰ প্ৰভাত বৰ্মন বুলি দেউতাক আৰু এজনতো হেৰি আপোনাৰ নৱ বৰ্মন কি নৱ ৰাজবংশী, দেউতাকৰ নাম তৰণী ৰাজবংশী আৰু ইতিমধ্যে ৰঞ্জন ৰঞ্জন বৰ্মন লাখে প্ৰভাৱী হেৰি আৰু মানে গুণ বুলি এজন ল'ৰা আছিল বৰ্মন গুঞ্জন এই তিনিজনৰ লগত কেইবাটাও আছিল কিন্তু কেইবাটাৰ নাম নাজানো। এই তিনিজনে তাৰমানে যিখিনিকে আমাক তাৰমানে আক্ৰমণ কৰিব ধৰিছে আৰু এনেতেই আক্ৰমণ মানে মই তাৰমানে ফুলত ভোট দিব লাগে তেওঁলোকক, তেওঁলোকক ফুলত মানে মই বিজেপিৰ হৈ থাকিব লাগে তাৰমানে মই হাতৰ হৈ থাকিলোঁ। সেইকাৰণে তেওঁলোকে মোক তাৰমানে ঘৰৰ মোৰ পৰিয়ালক তেওঁলোকে আক্ৰমণ কৰে তাৰমানে আৰু মাৰপিট মোৰ শেষত মানে যিখিনি তাৰমানে মাৰপিট কৰি তেওঁলোকে গুচি গ'ল। গুচি যাই নেক্সট আৰু আহি কেইজনমানে পাৰ্টি লৈ আহিছে তেওঁলোকৰ মানে হেৰি ফুলৰে মানুহ লৈ আহিছে। আহি পেলাই গাঁৱৰ যিবিলাক তাৰমানে টিঙৰ বাউণ্ডাৰীবিলাকত তাৰমানে শিলগুটি মাৰি টাকানেৰি কোবাই আহি আহি শেষত আমাৰ লগত যুদ্ধ আৰু কৰিল কৰিল মানে হেৰি কৰি তাৰপিছত আমি হাৰি মানে পাত্তা নাপাই গ'লোঁ। এনেতে তাৰমানে কি হ'ল মোৰ ৱাইফক তাৰমানে টাকানেৰি তাৰমানে গল ধানাত কোবাই আৰু মানে এই হাতত কোবাই ইয়াতে তাৰমানে হেৰি কৰে। তাৰপিছত তেওঁলোক মানে তিৰোতাটো পৰি গ'ল। পৰি যোৱাৰ পিছত মানুহবিলাকে তাৰমানে টানা টানি কৰি পেলাই আনিলে মাতবোল নাই। তাৰপিছত আৰু শেষত যায় মেডিকেলত মই আহিব লাগে। এতিয়া মেডিকেলত তাৰমানে মই সেইটো তাৰমানে মোৰ গাটো পৰিছে
আৰু তথাপি মই অলপ হেৰি সুস্থ আছোঁ। আৰু মোৰ সৰুটো ল'ৰা তাৰমানে জয়দেৱ নামৰ ল'ৰাটো, তেওঁকো তাৰমানে হেৰি কৰিছে, আক্ৰমণ কৰিছে। তেওঁ তাৰমানে মই মেডিকেল কৰিছোঁ, মানে তেওঁৰো তাৰমানে হাতত এইবিলাকত তাৰমানে খুন হ'ল, তাৰমানে অলপমান ৰোগবিলাক। এতিয়া বেডত তাৰমানে দুইজনী আছে, মোৰ মানে ৱাইফ আছে আৰু মোৰ গাঁৱৰ এটা খুৰী আছে। খুৰীটোকো তেওঁলোকে তাৰমানে কঁকাল ভাঙি ফেলছি। প্ৰশাসনেও মানে মোৰ যিখিনি হেৰি আছে মই জানিছোঁ আৰু ব্যৱস্থা, মানে আহিছে তেখেতসকলে, পুলিচবিলাক আহিছে, আহি পেলাই আৰু মানে খেদিছে, পুলিচবিলাকে খেদিছে তেওঁলোকে। তথাপি তাৰমানে পুলিচকে খেদি আহে, আমাকো খেদি আহে, তেওঁলোকে আৰু তাৰমানে যুদ্ধত মানে হেৰি হৈ গৈছে। তাৰা হয় ছাৰ, বিজেপিক তাৰমানে তেওঁলোকে তাৰমানে আগে পিছে তাৰমানে তেওঁলোকে মোক এনে তাৰমানে জেৰা কৰি আছে, ঔ প্ৰদীপদা, ঔ প্ৰদীপদা, ঔ মানে হাত বাদ দিয়া, হাত বাদ দিয়া, ভুলত হাতা, ভুলত দিবা তুমি ভোট দিবা, এনেকৈ তাৰমানে মোক হেৰি কৈছে। কিন্তু মই যে তেওঁলোকক এনেই কওঁ বোলে হেৰি মই ভুলতে আছোঁ দা, ভুলতে আছোঁ দা, এনেকৈ কওঁ। তাৰপিছত সিদিনাখন মই তাৰমানে যিটো প্ৰাৰ্থীৰ মোৰ মানে হাতৰ মানুহ, তেওঁলোকৰ মই তোমাৰ অলপ থাকিলোঁ, থকাৰ পিনে তেওঁলোকক চকু কৰিল, চকু কৰি পেলাই তেওঁলোকে ৰাতি আহি পেলাই মানে মোক আক্ৰমণ কৰে। এটা কেছ দিলে তেওঁৰ ৱাইফে, যিটো কেছ নম্বৰ 74/2024, ছেকশ্যন নম্বৰ 171(c)(447)/325(359)(354B)(147)(148) IPC, এইকেইটা ছেকশ্যনৰ ভিত্তিত এটা কেছ ৰুজু হৈছে। এতিয়া আমি লক্ষ্য কৰিম যে ঘৰত সোমাই ডকাইতিভাৱে মানুহক আক্ৰমণ কৰাৰ পিছত সেইসকলক প্ৰশাসনে যদি শ্বেল্টাৰ দি বিনা দোষী দুখীয়া মানুহসকলক যদি শাস্তি প্ৰদান কৰি জেললৈ প্ৰেৰণ কৰে, আৰু এই কেছটোৰ ভিত্তিত যদি সেই আসামীসকলক যদি এৰেষ্ট কৰা নহয়, আমি আসামীৰ নাম চাৰিজন আমাৰ প্ৰদীপ ৰাজবংশীৰ সহধৰ্মিনী দিছে চিনাক্ত, এইকেইটাৰ মুখ চিনে, আৰু অচিনাক্ত প্ৰায় 30-40 লগত আছিল, ঘৰত সোমাইছিল, ৰাস্তাত বহুত আছিল, কিন্তু ঘৰত অচিনাক্ত প্ৰায় 30-40 সোমাইছিল। আমাৰ দাবী, আমি বিচাৰিম কংগ্ৰেছ দলে যে ইম্পাৰ্চিয়েল এটা ইনকুৱাৰী হওক, আৰু যিসকলে গৈ অনাধিকাৰভাৱে ৰাতি দুভাগ নিশা 10 বজাৰ পিছত মানুহৰ ঘৰত গৈ আক্ৰমণ কৰিছে, মহিলাগৰাকী ডিঙিত থকা সোণৰ চেইনডাল কাঢ়ি লৈ গৈছে বুলি আমাক জানিবলৈ দিছে, গতিকে চুৰ ডকাইত গোটেইবিলাক তাত গৈছিলে, তাৰ ওপৰত কি বিচাৰ কৰিব, এই কথাটো লক্ষণীয় হ'ব। গতিকে আমি বিচাৰিম যদি বিনা দোষীসকলক আইনৰ মেৰপেচত সোমোৱাই কিনে জেইলত পঠোৱাৰ ব্যৱস্থা কৰে, সঁচা অৰ্থত যিসকল গুণ্ডা বাহিনী দোষী তেখেতসকলৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিব প্ৰশাসনে, এইটো আমাৰ লক্ষণীয় হ'ব। যোৰহাটত আৰক্ষীৰ গুলীচালনাত ব্যৱহৃত বন্দুক অৱশেষত জব্দ হৈছে। 11 APBNলৈ প্ৰেৰণ কৰা হৈছে জব্দ কৰা বন্দুকটো। ঘটনা সন্দৰ্ভত অব্যাহত আছে আৰক্ষীৰ বিভাগীয় তদন্ত। পুলিবৰ আৰক্ষীৰ গুলীত আহত হৈছিল পলাতক অভিযুক্ত কুশ কুটুম। ভুক্তভোগী পৰিয়ালৰ এজাহাৰৰ ভিত্তিত গোচৰ ৰুজু কৰি আৰম্ভ হৈছে তদন্ত। অভিযুক্তৰ পলায়নৰ ঘটনা সন্দৰ্ভতো ৰুজু কৰা হৈছে গোচৰ। এই ঘটনাৰ সময়ত দায়িত্বত থকা এজন আৰক্ষীক ৰিজাৰ্ভ ক্লোজ কৰা হৈছে। পানীৰ মটৰ চুৰিৰ অভিযোগ উত্থাপন হৈছিল কুশ কুটুমৰ বিৰুদ্ধে, আৰু সেই সংক্ৰান্ততে কুশ কুটুমক কৰায়ত্ব কৰিছিল, আৰু সেই কুশ কুটুমক কিন্তু কৰায়ত্ব কৰি এনকাউণ্টাৰ কৰা হ'ল, বুকুত গুলিওৱা হ'ল, আৰু গুলিওৱাৰ পাছত সেই বুকুৰ ঘাঁহটুকুৰাত বা গুলি লগা ঠাইটুকুৰাত আঙুলি ভৰাই দিয়া বুলিও অভিযোগ উত্থাপন হৈছিল আৰক্ষীৰ বিৰুদ্ধে। আৰু তাৰ পাছতে এই সমগ্ৰ ঘটনাই অন্য মূৰ লৈছে। যোৰহাটত এইবাৰ আৰক্ষীৰ গুলীচালনাত ব্যৱহৃত বন্দুকটো জব্দ কৰা হৈছে। 11 APBNলৈ প্ৰেৰণ কৰা হৈছে জব্দ কৰা বন্দুকটো। আৰু ঘটনা সন্দৰ্ভত অব্যাহত আছে আৰক্ষীৰ বিভাগীয় তদন্ত। পুলিবৰ আৰক্ষীৰ গুলীত আহত হৈছিল পলাতক অভিযুক্ত কুশ কুটুম। ভুক্তভোগী পৰিয়ালৰ এজাহাৰৰ ভিত্তিতে গোচৰ ৰুজু কৰি আৰম্ভ হৈছে তদন্ত। অভিযুক্তৰ পলায়নৰ ঘটনা সন্দৰ্ভতো ৰুজু কৰা হৈছে গোচৰ। এই ঘটনাৰ সময়ত দায়িত্বত থকা এজন আৰক্ষীক ইতিমধ্যে ৰিজাৰ্ভ ক্লোজ কৰা হৈছে। বতৰৰ আগলি বতৰা। আগন্তুক 5 দিনলৈ ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ আগজাননী বা সম্ভাৱনা। বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে জাননী। 3 দিনলৈ ঘণ্টাত 30-40 কিলোমিটাৰ বেগত ধুমুহা অহাৰো সম্ভাৱনা আছে। উজনি অসমত অধিক বৰষুণ হোৱাৰ সম্ভাৱনা প্ৰকাশ কৰা হৈছে। গুৱাহাটীতো পাতলীয়া বৰষুণৰ সম্ভাৱনা প্ৰকাশ কৰা হৈছে। সোণাৰী, মৰাণহাট, ধেমাজি, খোৱাঙত হ'ব প্ৰবল বৃষ্টিপাত, লগতে প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা প্ৰকাশ কৰা হৈছে নাহৰকটীয়া, ডিব্ৰুগড়, নুমলীগড়তো। বতৰ কিছুদিন ডাৱৰীয়া থাকিব, প্ৰবল বৃষ্টিপাত হ'ব, ধুমুহা আহিব, সেই আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে। আগন্তুক 5 দিনলৈ ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ ইয়াৰ আগজাননী। বৰ্ষাস্থিত বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে জাননী। সমান্তৰালভাৱে 3 দিনলৈ ঘণ্টাত 30-40 কিলোমিটাৰ বেগত ধুমুহা অহাৰ সম্ভাৱনা প্ৰকাশ কৰা হৈছে। উজনি অসমত অধিক বৰষুণ হোৱাৰ সম্ভাৱনা, অৱশ্যে গুৱাহাটীতো পাতলীয়া বৰষুণৰ সম্ভাৱনা প্ৰকাশ কৰিছে।
উজনি অসমৰ কেইবাখনো ঠাই সোণাৰী মৰাণহাট ধেমাজি খোৱাং লগতে নাহৰকটীয়া ডিব্ৰুগড় নুমলীগড়ত প্ৰবল বৃষ্টিপাত হোৱাৰ সম্ভাৱনা প্ৰকাশ কৰা হৈছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত দুটা গঁড়ৰ মাজত প্ৰচণ্ড যুঁজ। বুঢ়াপাহাৰ বনাঞ্চলৰ দেওচূৰত গঁড়ৰ এয়া তয়াময়া ৰণ। 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে যুঁজ দাখিল গঁড়ৰ আৰু দুই গঁড়ৰ যুঁজ প্ৰত্যক্ষ কৰে পথচাৰীয়ে। অৱশেষত যুঁজত হাৰ মানে এটা গঁড়ে। স্বাভাৱিকতেই 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা বিভিন্ন সময়ত গঁড় দেখা পায় বহুলোকে আৰু গাড়ী ৰখাই বহুলোকে গঁড় চায়। আৰু তেনেধৰণৰ এক গঁড় চাই থকাৰ পৰিস্থিতিৰ মাজতেই হঠাৎ দুটা গঁড়ৰ মাজত এই যুঁজ লগাৰ দৃশ্য কেমেৰাত বন্দী কৰিলে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে যোৱা যাত্ৰীয়ে দৃশ্য দেখুৱাইছিল। বুঢ়াপাহাৰ বনাঞ্চলৰ দেওচূৰত ইয়াক গঁড়ৰ তয়াময়া ৰণ। অৱশেষত এটা গঁড় পৰাজিত। লোকসভা নিৰ্বাচনত ধুবুৰীক এৰি 13 আসনতে বিজেপিৰ জয় নিশ্চিত বুলি দাবী ভৱেশ কলিতাৰ। পিছে ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীৰ এই পৰ্যালোচনাৰ বিপৰীতে মন্ত্ৰী ৰঞ্জিত দাসৰ দাবী 12 আসন পাব মিত্ৰজোঁটে। তেওঁৰ মতে ধুবুৰীত জয় সম্ভৱ নহয়, নগাঁৱত 50-50 আৰু গুৱাহাটীত হ্ৰাস হ'ব ব্যৱধান। ধুবুৰী আসন এতিয়াও মানে ধূসৰ হৈ আছে। অসম্ভৱ ধুবুৰী, ধুবুৰীত সম্ভৱ নহয় মিত্ৰজোঁটৰ জয়। নিৰ্বাচনী ফলাফলৰ পূৰ্বে ধুবুৰীত পৰাজয় স্বীকাৰ ভৱেশ কলিতাৰ। ঠিক ধুবুৰী আসনখন এতিয়াও মানে ধূসৰ হৈ আছে। কোন জিতিব কোন হাৰিব, কোন জিতে তাত জাভেদ ইছলাম ডাঙৰীয়া জিতে অন্যই জিতে, এইটো মানে ধূসৰ। এইটো লেটেষ্ট ৱেট ফৰ 4th জুন। বিজেপিয়ে পূৰ্বে নিৰ্ধাৰিত অনুসৰি 13 আসনতে জয় নিশ্চিত বুলি দাবী ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীৰ। বিজেপিৰ নামত নিশ্চিত হৈ থকা 13 আসনৰ ভিতৰত প্ৰথম দ্বিতীয় পৰ্যায়ৰ ভিতৰত ডিব্ৰুগড়ৰ জয় নিশ্চিত সৰ্বানন্দ সোণোৱালৰ। যোৰহাটত গৌৰৱ গগৈৰ চৰ্চা চলিছিল যদিও বা সমষ্টিটোত নাছিল কোনো আণ্ডাৰকাৰেণ্ট। সেয়ে মোদীৰ ঢৌত তপন গগৈৰ জয় নিশ্চিত বুলি দাবী ভৱেশ কলিতাৰ। ডিব্ৰুগড় তাত আমাৰ ক্লিন কণ্টেষ্ট, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া বিশাল ব্যৱধানত নিৰ্বাচিত হ'ব। ঠিক তেনেদৰে যোৰহাট মোদীজীৰ সেৱা সম্পূৰ্ণ আছিলে, নিশ্চিতভাৱে যোৰহাট সমষ্টিত তপন গগৈ ডাঙৰীয়া বিপুল ভোটত নিৰ্বাচিত হ'ব। ইপিনে বিজেপিয়ে কাজিৰঙা, লখিমপুৰ, শোণিতপুৰ, ডিফু, শিলচৰ, দৰং, ওদালগুৰিত নাপালে কোনো প্ৰতিদ্বন্দ্বী। অৱশ্যে নগাঁও, কৰিমগঞ্জত অলপ প্ৰতিদ্বন্দ্বিতা হৈছে বুলি মন্তব্য ৰাজ্যিক বিজেপিৰ সভাপতিৰ। তথাপি 2 আসনতে জয় হ'ব বিজেপিৰ। কাজিৰঙাত প্ৰতিদ্বন্দ্বী নাছিলে, কাজিৰঙা বিপুল ভোটত কামাখ্যা প্ৰসাদ দাস ডাঙৰীয়া নিৰ্বাচিত হ'ব। লখিমপুৰ অপজিচন নিমা উমা পৰিৱেশ, শোণিতপুৰ অপজিচন নাছিলে, ডিফু শিলচৰ প্ৰতিদ্বন্দ্বী নাই, দৰং ওদালগুৰি প্ৰতিদ্বন্দ্বী নাই, কৰিমগঞ্জ আৰু নগাঁৱত প্ৰতিদ্বন্দ্বিতা হৈছে। আৰু 2 আসনে কৰিমগঞ্জ বেছি মাৰ্জিনত ওলাব, নগাঁওখন কম মাৰ্জিনত ওলাব। একেদৰে তৃতীয় পৰ্যায়ত বৰপেটা, গুৱাহাটীত অনায়াসে জয়ী হ'ব বিজেপি। কোকৰাঝাৰত সামান্য যুঁজ থাকিলেও জয়ন্ত বসুমতাৰীয়ে জয়ী হ'ব বুলি দাবী ভৱেশ কলিতাৰ। গুৱাহাটী ক্লিন কণ্টেষ্ট, প্ৰতিদ্বন্দ্বী নাই, যদিও কৈছিলে বহুত কিবা কিবা, সন্মানৰ জনতাই, ভোটাৰ ৰাইজে ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে, মিত্ৰগোষ্ঠীৰ সপক্ষে বিপুল ব্যৱধানত আমাৰ প্ৰাৰ্থীক নিৰ্বাচিত কৰিছে। কোকৰাঝাৰত প্ৰতিদ্বন্দ্বিতা হৈছে, কিন্তু আমাৰ যিজন প্ৰাৰ্থী জয়ন্ত বসুমতাৰীজনে ভাল মাৰ্জিনত তেওঁ জিতিবলৈ সক্ষম হ'ব, প্ৰায় 100,000 ভোটত তেওঁ নিৰ্বাচিত হ'ব। 13 আসনত জয়ৰ বিপৰীতে কিন্তু ধুবুৰীত এতিয়াও ধূসৰ বুলি দাবী। ধুবুৰীত ডিফেন্সিভ খেলাৰ বাবেই এনে ফলাফল বুলি দাবী সভাপতিগৰাকীৰ। ধুবুৰী আসনখন এতিয়াও মানে ধূসৰ হৈ আছে, কোন জিতিব কোন হাৰিব। তাৰ ডেমগ্ৰাফিয়ে আমাক একচুৱেলি চুইট নকৰে, তাত যি উন্নয়ন হৈছে তাৰ পিছতো সেই অঞ্চলৰ ৰাইজৰ এতিয়াও ভাৰতীয় জনতা পাৰ্টীৰ যিটো বা আমাৰ মিত্ৰগোষ্ঠীৰ যিদৰে আকোৱালি ল'ব লাগে, এইটো অলপ অভাৱ মই পৰিলক্ষিত দেখা পাইছোঁ।
অবশ্যই রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতার এনে পর্যালোচনার বিপরীতে কিন্তু মন্ত্রী রঞ্জিত দাসর দাবি 12খন আসন পাব বিজেপি মিত্রজোটে। ধুবুরীত জয় সম্ভব নহয়, নগাঁত 50-50, গুয়াহাটীত হ্রাস পাব ব্যবধান। মানে নির্বাচনের দিনাখন কোথাও যে ধুবুরী হারিব বলে কোথাও, কারণ কি ধুবুরীত যেটা দেখিল যে 9টা বজালে আমার 1% দূরকথা মানে 10টা ভোটও পোল হওয়া না, গতি গুয়াহাটী নিশ্চিত ওপর জিকিম। কিন্তু গুয়াহাটীত আমি যান ভাবিছিল পূর্বতে মানে ভাবিছিল যে 4 লাখের কথা ভাবিছিল, যে সেটু নহবগ মানে দেখি তাদের যে 1-3 লাখ বা 8 লাখের ভিতরে আমি তার জিকিম। ইয়ার বিপরীতে বরপেটা 3 লাখ ভোটের ব্যবধানত ফণীভূষণ চৌধুরী জয় হব বলে দাবি রঞ্জিত দাসর। করিমগঞ্জত ফাইট হব কংগ্রেস বিজেপির, শেষত বিজেপির জয় নিশ্চিত বলে দাবি মন্ত্রীগীর। বরপেটা 3,00,000-2,75,000 তলত আমি নাপাও, মার্জিনটা নাপাও, আমি তাত একেবারে টানি টুনি হল। কিন্তু মোর মতে 3 লাখ মানে পূর্বতে কই আসছিল এই কথা, কারণ বরপেটার যেহেতু মানে তাদের জড়িত বজালি সমষ্টিত আমি জিকিম প্রায় 65,000-70,000 ভোটর জিকিম। ধুবুরীত এডভান্স এটা যে দেখিছো কংগ্রেসের বেশি। বলেন ভট্টাচার্যর রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। আজি নতুন দিল্লীত অনুষ্ঠিত পদ্ম সন্মান প্রদান অনুষ্ঠানত দেশবাসীর দৃষ্টি আকর্ষণ করলে এগারী বিশেষভাবে সক্ষম পদ্মশ্রী বিজয়ী, নাম ডক্টর কে এস রাজন্না। 64 বছরীয় রাজন্নায় পদ্মশ্রী সন্মান লোক যাওয়া দৃশ্যই আবেগিক করে তুলিলে উপস্থিত গণ্যমান্য ব্যক্তিসল। জন্মর 11 মাহতে পলিও রোগত আক্রান্ত হয়ে হেরবলগিয়া হয়েছিল 2খন হাত আর 2খন ভরি। জন্মতেই ভয়ঙ্কর দুর্যোগের সম্মুখীন হওয়া এই শিশুটি পরবর্তী সময় জীবনের কঠিন সংগ্রাম অতিক্রম করে সামাজিক কর্মরে জেলেগি উঠে সমগ্র দেশ। আনকি কর্ণাটকের বিশেষভাবে সক্ষম আয়োগের আয়ুক্তর পদতো কার্যনির্বাহ করেছিল। সামাজিক কর্মর উপরও ডক্টর রাজন্না মেকানিক্যাল ইঞ্জিনিয়ারিংয়ের ডিপ্লোমাধারী, প্যারাঅলিম্পিকত সোণৰ পদক অর্জন করেছিল এইগারী বিশেষভাবে সক্ষম ব্যক্তি। বিগত সময়সাত বিরল প্রতিভাধর ডক্টর রাজন্নায় 5 শতাধিক বিশেষভাবে সক্ষম লোকক কর্মসংস্থাপনও দিছে। আজি 2 হাত 2 ভরি নোহা ডক্টর রাজন্নায় দেশের পদ্মশ্রী সন্মান রাষ্ট্রপতি দ্রৌপদী মুর্মুর গ্রহণ করা আর প্রধানমন্ত্রী নরেন্দ্র মোদীক সম্ভাষণ জানা দৃশ্যই অভিভূত অনুপ্রাণিত করে তুলিছে কোটি কোটি দেশবাসী। ইফালে আজি নতুন দিল্লীত পদ্মশ্রী সন্মান গ্রহণ করলে প্রথমগী মহিলা মাউত পার্বতী বড়ুয়ায়। হাতী সংরক্ষণের পদ্মশ্রী সন্মান লাভ করে পার্বতী বড়ুয়ায়। রাষ্ট্রপতি ভবনত রাষ্ট্রপতি দ্রৌপদী মুর্মুর গ্রহণ করলে পদ্মশ্রী সন্মান। উল্লেখযোগ্য যে সমগ্র জীবনকালত হাতীর সংরক্ষণ আর হাতী মানুষের সংঘাত নিরসনের কাম করে আছে এইগারী ব্যতিক্রমী মহিলা।
এবার বিলাসীপাড়াত বাঘর আতঙ্ক। বিলাসীপাড়ার সুয়াপাতা তৃতীয় খণ্ড গাঁত বাঘে আতঙ্কর সৃষ্টি করেছে। বাঘর আতঙ্কের নিদ্রা হৈছে চর অঞ্চলের বাসিন্দা। ঘটনা সন্দর্ভত বন বিভাগক জানাইছে রাইজে। এই ঢেকিয়াপতিয়া নে নাহরপুটুকি এটাও স্পষ্ট হওয়া নাই, কিন্তু কিছু দৃশ্য ক্যামেরাত অবশ্যই বন্দী হয়েছে। বিলাসীপাড়াত এনেধরণে বাঘে আতঙ্কর সৃষ্টি করেছে। সুয়াপাতা তৃতীয় খণ্ড গাঁত বাঘর আতঙ্ক, নিদ্রা হৈছে চরাঞ্চলের বাসিন্দার। আর সুপার প্রাইমত এইখানে সময় হয়েছে বাণিজ্যিক বিরতির, সালে উভতি আহিম। এইটো মাইথান স্টিল নহয়। অ ঈশ্বর সুপুরিয়া সকলে লগাইছে। স্ট্রং মানে মাইথান স্টিল করেক্ট। টেক্সট হেডলাইনস আগবঢ়াইছে এভরিডে মশালা। সুগন্ধ রং আর সাদ খাটি এভরিডে দিয়ে আহারর জুটি। এভরিডে স্পাইসেস 100% টেস্ট, এভরিডে স্পাইসেস বেস্ট। মনত রাখিব ভাল করে হব লাগিব আর জন। এভরিডে মশলা টেস্টি হব ভুজন। এভরিডে স্পাইসেস 100% টেস্ট, এভরিডে স্পাইসেস বেস্ট। সুগন্ধ রং আর সাদ খাটি এভরিডে জিভাত দিয়ে আসল জুটি। এভরিডে স্পাইসেস 100% টেস্ট। Text headlines আগবঢ়াইছে এভরিডে মশালা। ৬৪ চনত জওহরলাল নেহরু মৃত্যু হল, ৬৭ চনের যে লোকসভা নির্বাচন, সাধারণ নির্বাচন, সেই নির্বাচনটুত প্রথমবারের কারণে ইন্দিরা গান্ধীয়ে প্রতিনিধিত্ব আগবঢ়াইছিল। রায়বেরেলির পৰা জয়লাভ করেছিল, দেশের প্রধানমন্ত্রী হয়েছিল। অর্থাৎ রায়বেরেলি সমষ্টিটো দেশের এগারী প্রধানমন্ত্রীর সমষ্টি আসে, অনুরূপ ধরনের আমেথি সমষ্টিটো দেশের এগারী প্রধানমন্ত্রীর সমষ্টি আসে। ১৯৭১ চনত রায়বেরেলি সমষ্টিটোর ইন্দিরা গান্ধীয়ে পঞ্চমটো লোকসভা নির্বাচনত পুনের প্রতিদ্বন্দ্বিতা আগবাইছিল আর পরাভূত করেছিল রাজ নারায়ণ নামের এজন ব্যক্তিক, সমাজবাদী নেতা তথা সামাজিক কর্মী রাজ নারায়ণক পরাভূত করেছিল। কিন্তু রাজ নারায়ণে সেই নির্বাচনের ফলাফল মানি লওয়া নাছিল। মার্জিন আসিল প্রায় ১১১০০০, অর্থাৎ ইন্দিরা গান্ধীয়ে রাজ নারায়ণক ১১১০০০ ভোটত পরাভূত করেছিল। কিন্তু রাজ নারায়ণে এই যে ফলাফল নির্বাচনের রায়বেরেলি সমষ্টির সেই ফলাফল মানি লওয়া নাছিল, প্রত্যাহ্বান জানাইছিল। এখন ইলেকশন পিটিশন দাখিল করেছিল এলাহাবাদ উচ্চ ন্যায়ালয়ের। অভিযোগ আসিল ইন্দিরা গান্ধীয়ে যে স্টেট মেশিনারি, গভর্নমেন্ট মেশিনারি, সরকারি চাকরিয়ালসলক নিজের যে নির্বাচনী প্রচার বা যে সরকারি তন্ত্র, সেই তন্ত্রক নির্বাচনী প্রচারের সময় ব্যবহার করেছিল। তথ্য প্রমাণ সহ সকলখিনি দাঙি ধরেছিল এলাহাবাদ উচ্চ ন্যায়ালয়ের সম্মুখত, বা প্রতিনিধি অধিবক্তাগিয়ে তথ্য প্রমাণ সহ যুক্তি প্রদর্শন করেছিল এই অভিযোগের, ইন্দিরা গান্ধীয়ে সরকারি তন্ত্র আর সরকারি চাকরিয়াল ব্যবহার করার অভিযোগের। সদৌ শেষত ১৯৭৫ চনের ১২ জুন তারিখে জাস্টিস জগমোহন লাল সিনহাই এক ঐতিহাসিক রায় প্রদান করেছিল। কৈছিলে এই নির্বাচন অবৈধ, এই নির্বাচনের ফলাফলও অবৈধ, ১৯৭৫ চনের ১২ জুন তারিখে। কিন্তু উচ্চ ন্যায়ালয়ের যে এই রায়, সেই রায় ইন্দিরা গান্ধীয়ে গ্রহণ করা নাছিল। ২৫ জুন তারিখে ইমার্জেন্সি ডিক্লেয়ার করেছিল, জরুরীকালীন অবস্থা ডিক্লেয়ার করেছিল। আর সেই জরুরীকালীন অবস্থার মাজত এনে কিছু আইন প্রণয়ন করে যে আইনের যোগেদে বিচারিছিলে প্রধানমন্ত্রীর নির্বাচন, রাষ্ট্রপতির নির্বাচন, উপরাষ্ট্রপতির নির্বাচন আর লোকসভার অধ্যক্ষর নির্বাচন, যাতে নির্বাচনের যাতে জুডিশিয়াল রিভিউ নহয়, এই নির্বাচন সমূহর ফলাফলের যাতে কোনো ন্যায়ালয় প্রত্যাহ্বান জানাব নয়, এই দিকত আইন প্রণয়ন করে লৈছিল। সেইবোর বুরঞ্জির বিশ্লেষণ আমি ইতিমধ্যে বিভিন্ন সময় আগবাইছ। তারপিছত ১৯৭৭ চনত যেটা জরুরীকালীন অবস্থার অন্ত পড়লে, ইন্দিরা গান্ধীয়ে নিজের সরকারখন ভঙ্গ করলে,
নির্বাচন আয়োগে নির্বাচন ঘোষণা করলে। সেইবার 1977 চনের সেইবারের নির্বাচনত রাজনারায়ণে পুনের প্রত্যাহ্বান জানালে ইন্দিরা গান্ধীক, অর্থাৎ রায়বেরেলি সমষ্টিটি ইন্দিরা গান্ধীর প্রতিদ্বন্দ্বিতা আগবাইছিল, পরাভূত করবলে পণ ললে রাজনারায়ণে। আর সেইটো নির্বাচনত, যেটো নির্বাচনত কংগ্রেস ক্ষমতাচ্যুত হয়েছিল, জনতা দল সরকারে, জনতা পার্টি সরকারে সরকার গঠন করেছিল, জনতা পার্টিয়ে সরকার গঠন করেছিল, মোরাজী দেশাই দেশের প্রধানমন্ত্রী হয়েছিল, সেইটো নির্বাচনত দেশের প্রধানমন্ত্রীগী পরাভূত হয়েছিল, পরাজয় স্বীকার করবল হয়েছিল রাজনারায়ণের হাতত, আর মার্জিন আছিল প্রায় 55,000। আর অনুরূপ ধরনের এই মুহূর্তে কই থ এই সুযোগতে কই থ অনুরূপ ধরনের 2019 চনত আমেথি সমষ্টিটি স্মৃতি ইরানীয় রাহুল গান্ধীক 55,000 ভোটত পরাভূত করেছিল। আর সেই একধরনের রাজনারায়ণে ইন্দিরা গান্ধীক 1977 চনত রায়বেরেলি সমষ্টিত প্রায় 55,000 ভোটত পরাভূত করেছিল। তারপর 1978 চনত এটা এক বাইপোলর যোগেদে পুনের সাংসদ হয়েছিল ইন্দিরা গান্ধী, কিন্তু সে অন্য বিষয়। 1980 চনত যেটা পুনের লোকসভা নির্বাচন হয়েছিল, জনতা পার্টি সরকার 3 বছরক অধিককাল টিকি থাকিব নোৱাৰিলে, সেইটো 1980 চনের নির্বাচনত রায়বেরেলি সমষ্টিটির ইন্দিরা গান্ধী পুনের জয়ী হয়েছিল। এইবার সঞ্জয় গান্ধীয়ে এমেথি সমষ্টিটির দ্বিতীয়বারের কারণে প্রতিদ্বন্দ্বিতা আগবাইছিল। 1977 চনত প্রথমবারের কারণে প্রতিদ্বন্দ্বিতা আগবাইছিল এমেথি সমষ্টিটির, প্রথমবারের কারণে সঞ্জয় গান্ধী পরাজিত হয়েছিল, কারণ সেইবার দেশে অস্বীকার করেছিল কংগ্রেস পার্টিক, দেশে অস্বীকার করেছিল গান্ধী পরিয়ালক। কিন্তু 1980 চনত ইয়ার উলোটাটো ঘটিছিল, বিপুল ভোটত রায়বেরেলির ইন্দিরা গান্ধীও জয়ী হয়েছিল, আমেথির সঞ্জয় গান্ধীও জয়ী হয়েছিল। এটা আমি বিশ্লেষণ করিম, আমি যথা শিরোনামত উল্লেখ করেছো সেই কথা বিশ্লেষণ করিম। 1980 চনত আমেথির বিপুল ভোটত সঞ্জয় গান্ধী জয়ী হওয়ার 5 মাসের পিছতে সঞ্জয় গান্ধীর একটা বিমান দুর্ঘটনার মৃত্যু হয়েছিল। একজন বিমান চালক আছিলে, তার হাতত লাইসেন্স আছিলে, এখন এজনিয়া বিমান চলাই লৈ গৈছিল সফদরজং এয়ারপোর্টের, কিন্তু বিমানখন উড়ি আকাশ পোৱা মাত্রকে এক বিমানখনের পতন ঘটিছিল, বিমানখনের দুর্ঘটনা ঘটিছিল, আর দুর্ঘটনাত সঞ্জয় গান্ধীর মৃত্যু হয়েছিল 6 মাসের পিছতে। সঞ্জয় গান্ধীর মৃত্যুর পিছত আমেথিত যেটো বাইপোল অনুষ্ঠিত হয়েছিল, সেই বাইপোলটোত ইন্দিরা গান্ধীয়ে রাজীব গান্ধীক প্রতিদ্বন্দ্বিতা আগবহার অনুমতি দিছিল, বা ইন্দিরা গান্ধীয়ে বিচারিছিল রাজীব গান্ধীয়ে প্রতিদ্বন্দ্বিতা আগবহাওক সঞ্জয় গান্ধীর সমষ্টিটির। রাজীব গান্ধী তেতিয়ালৈকে রাজনীতিত প্রত্যক্ষভাবে জড়িত হওয়া নাছিলে। রূপহীহাটর বড়িবজার আরক্ষী পহরা চকীর সম্মুখত রহস্যজনকভাবে উদ্ধার এজন যুবকের মৃতদেহ, সরকারি কামর খন্দা এটা গাঁতত উদ্ধার হয় মৃতদেহটো। মৃতদেহটো উমর ফারুক নামের এজন যুবকর বলে চিনাক্ত। আরক্ষী চকীর মাত্র 50 মিটার আর যুবকজনের ঘরের মাত্র 100 মিটার নিলগত উদ্ধার হয় মৃতদেহটো। হাত ভরি বন্ধা অবস্থা থাকা মৃতদেহটোর বহু অংশত স্পষ্ট হয়ে আছে আঘাতের চিন। মৃতদেহটোর উপরতে পড়ি আছিল এটা গরু। রাইজর সন্দেহ যুবকজনক হত্যা করে মৃতদেহর উপর সেই গরুটো পেলা থ গেছিল। বাতরুয়াই গরুটো উদ্ধার করার সময়তেই মৃতদেহটো প্রত্যক্ষ করার লগেলগে সৃষ্টি হয় চাঞ্চল্যর। বুধবারে সন্ধিয়ার নিরুদ্দিষ্ট হয়ে আছিল মৃত যুবকজন। গাত এটা পড়ে আছে, উপর গরু এজনী আছে, তো এতিয়া কোনে কেনেকে কি করেছে নকরেছে এটো আল্লাহ জানে, মই কব নোৱাৰিম। গাতটো কিহৰ গাত? গাতটো এটো আপোনাৰ এই কেবুল গৈ আছে, কিবা টাৱাৰৰ নেকি কেবুল গৈ আছে যে, এটো সেইটো কেবুল গৈ আছে, এটো গাত দিছে এই গাতটো। গাতটো পিছে দ আছে মানুহটো গৰু, তাৰমানে আমি পোৱা নাই, আজি বজাৰ গৈছে তো এই রাস্তার কাষতে থানার সম্মুখত, এয়া মানুষে বাঁ বেশি আসলে ঘপককে কোনোবাই দেখা পালে, দেখা পাই কৈছে আরে গরু এজনী পড়ি আছে শুন গাতটোত। তারপর গরুজনী যেতিয়া অলপ লরসর করেছে, তেতিয়া মাথাটো মানুষের মাথা ওলাই গল, চুলি ওলাইছে। আর তাই মানুষে কৈছে যে এইটো বোলা মানুষ হব, মানুষ দৌড়াদৌড়ি কই গৈছে, ময়ও আসিল এই রাস্তাত, ময়ও গলো, গৈ পাইছো যে এনেকুৱা তেনেকুৱা। এতিয়া মোৰ ল'ৰা বুলি মই ধৰিব পৰা নাই, পিছত উলিয়াওঁতেহে পাইছোঁ আৰু যে মোৰ ল'ৰা। উমৰ ফাৰুক সন্দেহ এতিয়াতো হৈ আছে, কাৰণ এনেকুৱা চিন এটা পাইছোঁ আমি, এনেকুৱা চিন এটা আছে আপোনাৰ ভৰিত, এনেকুৱা ৰটে মাৰা নেকি এইটো পাইছে। এতিয়া ডক্টৰে ৰিপৰ্ট কি দিয়ে আছে এইটো আমি এতিয়া কেনেকৈ ক'ম,
ডক্টরের রিপোর্ট মতেহে। নলবাৰীৰ কৈঠালকুছিৰ সোণোৰালৈ গৌৰৱ কঢ়িয়ালে কাঠমিস্ত্ৰীৰ কন্যাই। উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত 92.2% নম্বৰ লাভ কৰি শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈছে দৰিদ্ৰ পৰিয়ালৰ মেধাৱী ছাত্ৰী হিমাশ্ৰী কাশ্যপ। সামতাৰ বিষ্ণুজ্যোতি একাডেমীৰ ছাত্ৰী হিমাশ্ৰী কাশ্যপে অৰ্থনীতি বিজ্ঞান বিষয়ত সৰ্বোচ্চ 100 নম্বৰ লাভ কৰি বিষ্ণুজ্যোতি একাডেমীলৈ গৌৰৱ কঢ়িয়াই আনিছে। নৃত্য আৰু অভিনয় কৰি ভালপোৱা হিমাশ্ৰী কাশ্যপে অদূৰ ভৱিষ্যত APSC পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ মন পুহি ৰাখিছে। মই বিষ্ণুজ্যোতি একাডেমি চামতাৰ পৰা HS পৰীক্ষাত পাছ কৰিলোঁ আৰু সেই কলেজখনৰ পৰা বহুতেই সহায় পাইছোঁ। শিক্ষাৰ ক্ষেত্ৰত হওক, ছাৰ বাইদেউসকলে বহুতেই সহায় কৰিছে। যেতিয়াই যি কিবা ডাউট থাকিলে সুধোঁ, তেতিয়াই তেওঁলোকে মানে কোনো পলম নকৰাকৈ ডাউটখিনি ক্লিয়াৰ কৰি দিছিল। আৰু ফাইনেন্সিয়েলি যিহেতু সিমান এটা অৱস্থা ভাল নহয় আমাৰ, ফাইনেন্সিয়েলিও ছাৰহঁতে মেমহঁতে বহুত সহায় কৰিছে। নাই, টিউচন নাছিল। মই ছাৰক, গৌতম হালৈ ছাৰক, মই মোৰ বিষয় শিক্ষক, ইকনমিক্স বিষয় শিক্ষক, ধন্যবাদ জনাইছোঁ। তেওঁ ইমান কষ্ট কৰি, তেওঁ যদি আমাক নোটছ পাতি ভালদৰে নিদিলে হয়, তেনেহ'লে আজি হয়তো এইটো ৰিজাল্ট কৰিব নোৱাৰিলোঁ হয়। গতিকে মই তেওঁক অশেষ ধন্যবাদ জনাইছোঁ। তেওঁৰ কাৰণে হয়তো আজি এইখিনি পাবলৈ সক্ষম হৈছোঁ। ইফালে বোকাৰ পদুম হৈ জিলিকিল তেজপুৰৰ দৰং মহাবিদ্যালয়ৰ ছাত্ৰ কল্লোল বিশ্বাস। হাইস্কুল শিক্ষান্ত পৰীক্ষাত 10ম স্থান প্ৰাপ্তিৰে সফলতা পুতলা কল্লোল বিশ্বাসে আজি ঘোষিত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফলত বিজ্ঞান শাখাত 94% নম্বৰ লাভ কৰি শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈছে। ঢেকিয়াজুলিৰ বাসিন্দা পিতৃ দীপক বিশ্বাস আৰু মাতৃ সোমা বিশ্বাসে কল্লোলৰ পঢ়া শুনাৰ বাবেই তেজপুৰত এটা সৰু ভাড়াঘৰ লৈ অতি সীমিত আয়েৰে কল্লোলৰ অভাৱ পূৰণ কৰি আহিছে। ভৱিষ্যতে আইআইটিত পঢ়া শুনা কৰাৰ মন কল্লোলৰ, আৰু এই ফলাফলে দৰং মহাবিদ্যালয়ৰ লগতে তেজপুৰবাসীকো স্বাভাৱিকতে আনন্দিত কৰি তুলিছে। বহুত ভাল লাগিছে, বাট আৰু এক্সপেক্ট কৰিছিলো ৰিজাল্ট আৰু ভাল হ'ব বুলি, বাট যিমান পাইছো ঠিকে লাগে। আটাইকেইটা বিষয়তে লেটাৰ মাৰ্ক পাইছো, হয়, আটাইকেইটা বিষয়তে লেটাৰ মাৰ্ক পাইছো, 90+ পাইছো সবতে। পিতৃ হিচাপে মই যথেষ্ট গৌৰৱ অনুভৱ কৰি আছো। তেজপুৰত মোকো বহুতে মানুহে চিনি পাইছিল, এতিয়া মোৰ ল'ৰাই যেনিবা আৰু ফেমাছ কৰি দিলে মোক, মানে যোৱা 2022 চনতো মোক উজলি উঠাই দিলে আৰু। আৰু যথেষ্ট কষ্টৰে চলাই গৈ আছো আৰু, সীমিত এটা ইনকামত যিমান পাৰিছো তেখেতক সুবিধাটো দিবলৈ চেষ্টা কৰিছো। ভূমিকা মানে এতিয়া তাৰ পৰা নিজৰ চেষ্টাৰে কৰিছে, যি কৰিছে মই মানে অলপ হেল্প কৰিছো তাক, মানে খোৱা বোৱাতে আৰু কি। এতিয়াতো ষ্ট্ৰীম চেঞ্জ হৈ গ'ল, তাৰ ছায়েন্স ষ্ট্ৰীম লৈ পঢ়িছে, মই আৰ্টছত পঢ়া, তেনেকাতো মই চাব পৰা নাই, কিন্তু দেখিছো তেনেকে পঢ়ি আছে নে নাই ঠিকমতে। আজি ঘোষিত উচ্চতৰ মাধ্যমিকৰ ফলাফলত উজ্বলিল মঙলদৈৰ স্নেহা হাজৰিকাও। মঙলদৈৰ শান্তিপুৰ নিবাসী শিক্ষক দম্পতী ৰাজেন্দ্ৰ নাথ হাজৰিকা আৰু পূৰ্ণিমা হাজৰিকাৰ জীয়ৰী স্নেহাই কলা শাখাত লাভ কৰিলে 96.8% নম্বৰ। উৎফুল্লিত স্নেহাৰ লগতে পিতৃ মাতৃ। নগাঁৱৰ ৰামানুজনৰ ছাত্ৰী স্নেহাই এই বিদ্যালয়খনৰ পৰাই বা এই বিদ্যালয়খনৰ ভিতৰত লাভ কৰিছে প্ৰথম স্থান। যিহেতু এইবাৰ শীৰ্ষস্থান নাই, সেয়ে স্থান নিৰূপণ কৰিব পৰা নগ'লেও প্ৰথম 3টা স্থানত থকাৰ আশা কৰিছিল স্নেহাই। মই এনেই ফিক্স টাইম নাছিলে, নিয়মীয়াভাৱে পঢ়ি গৈছিলোঁ আৰু ইয়াৰ কাৰণে মই প্ৰিন্সিপাল ছাৰক থেংক ইউ দিব বিচাৰিছোঁ, শিক্ষাগুৰুসকলক থেংক ইউ দিব বিচাৰিছোঁ আৰু পেৰেণ্টছকো থেংক ইউ দিব বিচাৰিছোঁ। এইবাৰ যিহেতু শীৰ্ষস্থানৰ নাম ঘোষণা কৰা নাই, তাৰ কাৰণে কিছু মন বেয়া লাগিছে? নাই নাই লগা নাই, কাৰণ মই CBSE আছিলোঁ, সেইকাৰণে তাতেতো ৰেংক নাই, ইয়াতেও সেইকাৰণে ইমান বেয়া লগা নাই। ভাল ধৰণে আমাৰ ফলাফল হৈছে, আমি সেইধৰণে পাব বুলি ইতিমধ্যে আমাক পৰীক্ষা দিয়ে আমাক জনাইছে যে মই 90 এবভ থাকিব আৰু সেইমতে আছে। আটাইতকৈ ভাল লাগে যে নগাঁও যিখন ৰামানুজন ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল আছে তাৰ যিটো শৈক্ষিক পৰিৱেশ, সেই শৈক্ষিক পৰিৱেশৰ লগত আমাৰ ছাত্ৰীৰ মানে সম্পূৰ্ণ মিলি গৈছিলে আৰু সেইকাৰণে ভাবোঁ মই এইটো সফল হৈছে। বিশেষকৈ প্ৰিন্সিপালগৰাকীয়ে যিধৰণে তেওঁলোকক কেয়াৰ লয়, আমাৰ সন্দেহ হৈছিলে প্ৰথমতে তাই যিহেতু মেট্ৰিক পাছ কৰি গুচি গৈছে যে অকলে তাত পাৰিব নোৱাৰে, কিন্তু প্ৰিন্সিপালগৰাকীৰ যি তাগিদা আৰু যি কেয়াৰ সেইটো আমি সদায় মানিব লাগিব।